শাক পাচলিৰ ব্যৱসায়েৰে চাবুৱাত জীৱন জীয়াৰ সপোন ৰচিছে শদিয়াৰ তিনিগৰাকী মহিলাই। শদিয়াৰ মহিলাই হাত সাৱটি বহি নাথাকি ব্যৱসায়েৰে দেখুৱাইছে অসমীয়াগিৰি। শাক পাচলিৰ ব্যৱসায় কৰি এতিয়া মমি, সোণমণি আৰু কুঞ্জলতাই নিজে স্বাৱলম্বী হোৱাৰ উপৰিও পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। মনত যদি থাকে অদম্য সাহস, তেতিয়া নোৱাৰা কাম একোৱেই নাই। এই বাক্য হাৰি সৰগত কৰিয়েই জীৱনৰ যুদ্ধখন চলাই নিছে শদিয়াৰ তিনিগৰাকী মহিলাই। কেৱল সাহসৰ জৰিয়তে এতিয়া নিজে স্বাৱলম্বী হোৱাৰ লগতে অন্য মহিলাসকলকো প্ৰেৰণা দিবলৈ সক্ষম হোৱা মহিলাকেইগৰাকী হৈছে শদিয়াৰ শান্তিপুৰৰ মমি বুঢ়াগোহাঁই, সোণমণি গগৈ আৰু কুঞ্জলতা বুঢ়াগোহাঁই। এই তিনিগৰাকী মহিলাই নিজৰ ঘৰৰ আৰু গাঁৱৰ বিভিন্নজনৰ ঘৰৰ পৰা থলুৱাভাৱে উৎপাদিত বিভিন্ন শাক পাচলি সংগ্ৰহ কৰি ডিব্ৰুগড় জিলাৰ চাবুৱাত বিক্ৰী কৰিবলৈ লৈ আহে। বিগত এক বছৰৰো অধিক কাল এনেদৰে শাক পাচলিৰ ব্যৱসায় কৰি এতিয়া মমি, সোণমণি আৰু কুঞ্জলতাই নিজে স্বাৱলম্বী হোৱাৰ উপৰিও পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। যিগৰাকী মহিলাক মই দেখিছোঁ যে কেইবাদিনৰ আগৰ পৰাই ইয়াতে শাক পাচলি বিক্ৰী কৰি উপাৰ্জন কৰিছে বুলি আমি গম পাইছোঁ। মই জনাত এইসকল মহিলা শদিয়াৰ শান্তিপুৰৰ পৰা আহিছে বুলি শুনিছোঁ। গতিকে ভাবিছোঁ যে কঠোৰ পৰিশ্ৰম কৰি হ'লেও তেওঁলোকে এখন তাৰমানে নিৰ্ভৰশীল হৈছে, নিজে নিৰ্ভৰশীল হৈ কিনি পৰিয়াল চলাব পাৰিছে বুলি মই ভাবিছোঁ। মাহটোৰ বৃহস্পতিবাৰ দিনটোত চাবুৱাৰ হাতিয়াৰীত লাও, জিকা, লাই, মূলা, বাঁহগাজ, খৰিচা, শুকতি, পানীটেঙা, নৰসিংহ, মছন্দৰী, মানধনিয়া আদি শাক পাচলি বিক্ৰী কৰি আহিছে। অবাবতে সময় অপব্যয় নকৰি ব্যৱসায় কৰি স্বাৱলম্বী হোৱা এই তিনিগৰাকী অসমীয়া মহিলাৰ কৰ্ম সংস্কৃতিক এতিয়া চাবুৱাত বহু নিবনুৱাৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল18।